ডাঙৰ বেমাৰ নহয় বুলি অপপ্ৰচাৰ কৰিছে একাংশ অপপ্ৰচাৰৰ বাবে অধিক অবনতি হৈছে পৰিস্থিতি সংবাদমেলত এই মন্তব্য কৰিলে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এইবাৰৰ যিটো লকডাউন ৰাইজে এক প্ৰকাৰ নিজে পালনৰ দায়িত্ব লৈছে অহাকালিৰ পৰা লকডাউনত কিছু যাক মই মোৰ ভাষাতে কম যে একেবাৰে মিনিমাম ৰিলাক্সেশ্যন কৰা হৈছে গ্ৰচাৰী দোকান যাক ষ্টেণ্ড এলোন বুলি কোৱা হয় গেলামালৰ দোকান সেয়া খোলা থাকিব ৰাতিপুৱা 9:30 বজাৰ পৰা 4টালৈকে আৰু সেই সোমবাৰৰ পৰা শুক্ৰবাৰলৈকে সম্পূৰ্ণ সময়ছোৱা খোলা থাকিব সেইবাবে মই ৰাইজক অনুৰোধ কৰিম যে যিখিনি গ্ৰচাৰী বা গেলামালৰ সামগ্ৰী কিনিবলগীয়া আছে কোনো ধৰণৰ ভিৰ নকৰাকৈ যিহেতু সম্পূৰ্ণ 5 দিন দোকান খোলা থাকিব এজন দুজনকৈ ওলাই আহি যিখিনি সামগ্ৰী কিনিব পাৰি কিনিব লাগে সামগ্ৰী কিনোতে সাৱধান হৈ থাকিব লাগে যে আপোনাক সামগ্ৰী যোগান ধৰা দোকানীজনৰো হয়তো কোভিড হৈ থাকিব পাৰে কাৰণ যোৱাকালি আমি দেখা পাইছোঁ যে যিমানে কোভিড টেষ্ট কৰিছে তাৰ 30% পজিটিভ ওলাইছে তাৰমানে 100জন ব্যক্তিয়ে যদি কোভিড টেষ্ট কৰিছে তাৰে 30% পজিটিভ হৈছে আৰু যিটো অল টাইম হাই বুলি ক'লেও ভুল কৰা নহ'ব যোৱা সময়ছোৱাত খানাপাৰা বা কোভিড কেয়াৰ চেণ্টাৰত থকা মানুহসকল সাধাৰণতে নন চিম্পটমেটিক হয় তেওঁলোকক আমি কোভিড কেয়াৰ চেণ্টাৰত এইকাৰণেই ৰাখোঁ যে তেওঁলোকে যাতে বেলেগ মানুহৰ সংস্পৰ্শত আহি আন মানুহসকলৰ গাত কোভিড দিব নোৱাৰে তেওঁলোক নিজে পেচেণ্ট হ'বও পাৰে নহ'বও পাৰে তাৰ পৰিপ্ৰেক্ষিতত সেইসকল ব্যক্তিৰ কথা চিন্তা কৰি আমি যিধৰণে কোভিড একোৱেই নহয় এই ধৰণৰ এটা যি প্ৰচাৰ কৰিলোঁ তাৰ ফলত মহানগৰীৰ এক দ্ৰুত ক্ষতি বা বৰ্তমানৰ পৰিৱেশ বহু পৰিমাণে অৱনতি হ'ল যোৱা পৰহিৰ পৰা ক'ব গ'লে বৈশ্বিক মহামাৰীটোৰ আমি অংগ হোৱা আৰম্ভ কৰিছোঁ ইয়াতকৈও বেয়া দিন দেখিবলগীয়া আমাৰ সন্মুখত আছে আমাৰ ডক্টৰ নাৰ্ছসকলে আমাৰ লেবত কাম কৰাসকলে যিটো দেখুৱাইছে তাৰ কোনো তুলনা নাই গুৱাহাটী মেডিকেল কলেজৰ গোটেইকেইজন ডক্টৰ লেবত আক্ৰান্ত হ'ল লেব বন্ধ হৈ গ'ল যোৰহাটৰ পৰা আকৌ ডক্টৰ আহি কালি গুৱাহাটীত লেব আৰম্ভ কৰিছে অসমৰ বাদে কোনো ৰাজ্যত এনেকুৱা উদাহৰণ কোনেও দেখুওৱা নাই দুই এটা ভাল খবৰ আছে যে প্লাজমা বেংক আমি আৰম্ভ কৰিছোঁ আৰু গুৱাহাটী মেডিকেল কলেজৰ প্লাজমা বেংকত ইয়াতো আৰু এটা নতুন ইতিহাস ৰচিছে যে প্ৰথম ডনাৰ হিচাপে আমাৰে মেডিকেল কলেজৰ ডক্টৰ যোন কোভিড ৰোগীত আক্ৰান্ত হৈছিল ডক্টৰ লিটিকেশ তেখেতেই প্ৰথম প্লাজমা ডনেট কৰিছিল অহা 7 দিন আমি লকডাউনটো খুব ছিৰিয়াছলি পালন কৰিব লাগিব আৰু লকডাউনৰ পৰৱৰ্তী সময়ত মহানগৰীৰ ঘটনা আজিৰ ওপৰত বিশ্লেষণ কৰি আমি পৰৱৰ্তী সিদ্ধান্ত বুধবাৰ বৃহস্পতিবাৰে আমি লওঁ ফালে ৰঙিয়াত পুনৰ দুজনৰ দেহত কোভিড 19 পোৱা গৈছে ৰঙিয়াৰ দীপ্তিনগৰৰ নৰেন কলিতা আৰু গৰকাৰ ভৱজ্যোতি ৰাজবংশী নামৰ দুজন লোকৰ দেহত ধৰা পৰিছে কোভিড 19 অৱসৰপ্ৰাপ্ত কৰ্মচাৰী নৰেন কলিতাৰ নাই কোনো ভ্ৰমণ বৃত্তান্ত আনহাতে গৰকাত ভাড়াঘৰত থকা কমলপুৰৰ হালধাৰ মূল নিবাসী ভৱজ্যোতি ৰাজবংশীৰো নাই কোনো ধৰণৰ ভ্ৰমণ বৃত্তান্ত যোৱা 26 জুনত দুয়োজনেৰে স্বাব সংগ্ৰহ কৰা হৈছে স্বাব পৰীক্ষাৰ ফলাফল পজিটিভ অহাত দুয়োজনকে ভৰ্তি কৰা হৈছে কোভিড হাস্পাতালত ইফালে ভৱজ্যোতিৰ ভাড়াঘৰৰ গৰাকী ৰাজেন কলিতাৰ লগতে আৰু 4টা পৰিয়ালক বাসগৃহত কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰিছে ভৱজ্যোতিয়ে মাইক্ৰ' ফাইনেন্স কোম্পানী এটাত কাম কৰিছিল ফলাফল অহাৰ আগ মুহূৰ্তলৈকে তেওঁ নিজৰ প্ৰতিষ্ঠানত কৰ্মৰত অৱস্থাতেই আছিল ৰঙিয়াত এনেদৰে দিনে দিনে কৰোণা ৰোগীৰ সংখ্যা বৃদ্ধি পোৱা তেতিয়া গণ সংক্ৰমণৰ আশংকাই দেখা দিছে পজিটিভ কেছ পালোঁ তেওঁ এটা ৰঙিয়াৰ মাইক্ৰ' ফাইনেন্সত কাম কৰে তেওঁ
তেওঁ বস হয়। গতিকে তেওঁ চাবনের ষ্টাফ বহুতখিনি আছে আর যাকালে তাতে কাম করেছে আর বহুখিন মানুষ সংস্পর্শ পাইছে। অহাকালে আমি টেস্ট করি এই সব কালেকশন করাব লাগিব যাতে আমার চেইনটি যাতে ব্রেক হয়। আর আহারমহিয়া বানর কবলত পরি হাহাকার করবলগিয়া হয়েছে মরাণর ধেমেচি পঞ্চায়েতর বহু কৃষক পরিয়ালে। শেহতীয়াকৈ বান পরিস্থিতি কিছু উন্নত হয়েছে যদিও নিজের হেপাহর ঘরখনলে উভতি যাব পৰা নাই বানাক্রান্ত। পঞ্চায়েতটোর মাজুমেলিয়া লাকলো আর তেলিয়া পথার গাঁর শতাধিক পরিয়াল ক্ষতিগ্রস্ত হয়েছে বানত। ডিমৌনৰ বাহনি পানীয়া অঞ্চলটোর বিস্তর কৃষি ভূমি প্লাবিত করার অর্ধ শতাধিক পরিয়ালর বাসগৃহ ভঁড়াল আদি বুড়াই পেলায়। উপাহীন হয়ে বহু পরিয়ালে পথর কাষত আশ্রয় গ্রহণ করবলগিয়া হয়েছে। কিছু দৃশ্য আমি দেখাইছো। বর্তমানেও পানির তলতেই আছে মাটি ভেটি। বানত ক্ষতিগ্রস্ত হয়েছে শতাধিক পরিয়াল। বান বিধ্বস্ত কৃষকর হাহাকার পরিস্থিতির সৃষ্টি হয়েছে। রাজ্যের বিভিন্ন প্রান্তর প্রায় এই খবর আহি পড়েছে। পথর কাষত আশ্রয় গ্রহণ করেছে বর্ণাঢ্য। মরাণর পৰা ঋষেশ্বর বৰুৱাৰ এক প্রতিবেদন আগবঢ়াইছো। হয়, বানে সংহাৰী ৰূপ ধাৰণ কৰাৰ পিছত বান পৰিস্থিতি বহু পৰিমাণে উন্নত হৈছে যদিও এতিয়াও বানাক্ৰান্তৰ দুৰ্দশা কমা নাই। আৰু মই বৰ্তমান উপস্থিত আছোঁ মৰাণ সমষ্টিৰ ধেমেচি গাঁও পঞ্চায়তৰ অন্তৰ্গত মাজুমেলিয়া লাকলো অঞ্চলত। আৰু ক'ব লাগিব যে তেলিয়া পথাৰ মাজুমেলিয়া লাকলো অঞ্চলৰ প্ৰায় অৰ্ধ শতাধিক পৰিয়াল এতিয়াও গৃহহীন হৈ আছে। এতিয়াও পথৰ ওপৰতে আশ্ৰয় ল'বলগীয়া হৈছে। আৰু ক'ব লাগিব এনেধৰণে পথৰ ওপৰতে ঘৰ বনাই এনেধৰণে আশ্ৰয় ল'বলগীয়া হৈছে যিহেতু এতিয়াও ভেটি মাটি বুৰ গৈ আছে, জলমগ্ন হৈ আছে গাঁওখনৰ। আমি চেষ্টা কৰিম সেইসকল পৰিয়ালৰ সৈতে কথা পাতিবলৈ। কিমান দিনৰ পৰা এনেকৈ আছে ইয়াত? কেইদিন হ'ল আপোনালোকে থকা? আমি 10 দিন হৈছে। প্ৰায় 10 দিন হৈছে। এতিয়া ইয়াত খোৱা বোৱা ইয়াতে হোৱা আছে, ইয়াতে খোৱা বোৱা হৈছে। আৰু গৰু ছাগলী? গৰু ছাগলী গৰু অকল এজনী আছে, ছাগলী নাই। গাহৰি এটা আছিলে, গাহৰিটো মৰি থাকিলে। হয়, এনেধৰণে হাহাকাৰ অৱস্থাৰ মাজতে থাকিবলগীয়া হৈছে। মই আপোনাৰ ওচৰলৈ আহিছোঁ। চৰকাৰী সাহাৰ্য অথবা কোনোবা চৰকাৰৰ লোক আহিছে নেকি ইয়াত? কালি আমাৰ মৰাণ সমষ্টি বিধায়ক চক্ৰ গগৈদেউ আহিছিলে। আহি পেলাই চাউল 5 কেজিমান দিলে। 5 কেজি দিছিলে চাউল, 5 কেজি দিছিলে। তাৰপৰা আৰু লগত একো নাই। আৰু চৰকাৰীভাৱে কিবা সাহাৰ্য দিছে নেকি? সাহাৰ্য চৰকাৰীভাৱে একো সাহাৰ্য নাই। মাত্ৰ গাঁৱৰ ল'ৰা এটাই, তাৰ নাম কি আছিল? শুক্লজিৎ গোহাঁয়ে মিঠাতেল 1 লিটাৰ দিছিলেহি, আৰু লগত আটা 1 কেজি, দাইল 1 কেজি, চাহপাত 200 গ্ৰামমান দিছিলে নেকি? এটা কথা ক'ব লাগিব যে বানত ককবকাই থকাৰ পিছত যোৱাকালি যি বিধায়ক চক্ৰদগৈ এই অঞ্চলত পৰিভ্ৰমণ কৰিছে আৰু 5 কেজি চাউল দিছিলে, ইয়াৰ বিপৰীতে কিন্তু চৰকাৰীভাৱে কোনো সাহাৰ্য পোৱা নাই এইসকল বানাক্ৰান্তই। আৰু এজন সচেতন ব্যক্তি আছে, মই আপোনাৰ ওচৰলৈ আহিছোঁ। বহু পৰিয়ালে ইয়াত গৃহহীন হৈ ৰাস্তাৰ ওপৰত আশ্ৰয় লৈছে, কি জনাব বিচাৰিব আপোনালোকে? মানে চৰকাৰক আৰু কি জনাম, অলপ সহায় হাত আগবঢ়ালে অলপ সুবিধা হয় আৰু, তাৰ বাহিৰেনো কিনো ক'ম। হয়, নিশ্চয়কৈ ক'ব লাগিব, কেৱল ভেটি মাটি বুৰ যোৱাই নহয়, সমগ্ৰ খেতিপথাৰ বিস্তৰ কৃষিভূমি এতিয়া পানীৰ তলত। কেমেৰা পাৰ্চন পুনাই দেখুৱাইছে যে এই এনেধৰণে ধাননি পথাৰ যি কোনোবাই যদি ৰুইছিলে, কোনোবাই ৰুবলৈ আছিলে, এই সকলো পথাৰ এতিয়া পানীৰ তলত বুৰ গৈ আছে। আৰু আন এটা সমস্যাই দেখা দিছে, যিহেতু এতিয়া নতুনকৈ যদি কঠীয়া পাৰি ৰুবলৈ সময় যিহেতু নাই, সেইবাবে কৃষকৰ মাজত আন এক সমস্যাই দেখা দিছে। আৰু ক'ব লাগিব যে এনেধৰণে বানাক্ৰান্তসকলে বৰ্তমান মৰাণৰ ধেমেচি পঞ্চায়তৰ অন্তৰ্গত মাজুমেলিয়া লাকলো অঞ্চলত আৰু তেলিয়া পথাৰ অঞ্চলৰ অৰ্ধ শতাধিক পৰিয়ালে এনেধৰণে হাহাকাৰ অৱস্থাৰ মাজত থাকিবলগীয়া হৈছে। বান গল কিন্তু দুৰ্দশা নকমিল কৃষকৰ। গহপুৰৰ বানে ধোৱা অঞ্চলসমূহত এতিয়া ৰাইজৰ মাজত নাই উৎসাহ আনন্দ। বানে ধুই লৈ গ'ল কৃষক ৰাইজৰ সকলোবোৰ সপোন। বানত ক্ষতিগ্ৰস্ত হাজাৰ হাজাৰ বিঘা আহু বড়ো ধানৰ খেতি, লগতে শালি খেতিৰ বাবে সিঁচি থোৱা কঠীয়াসমূহো বানে নিঃশেষ কৰি পেলোৱাৰ পিছত যেন এতিয়া কৃষকসকলে দিক বিদিক হেৰুৱাই পেলাইছে। আমি কিছু দৃশ্য এই মুহূৰ্তত দেখুৱাইছোঁ। কিছু সময় পূৰ্বে আমি মৰাণৰ দৃশ্য দেখুৱাইছিলোঁ, কিন্তু সমান্তৰালভাৱে গহপুৰতো একে এটা পৰিৱেশ পৰিস্থিতিয়ে বিৰাজ কৰিছে। বান গৈছে কিন্তু দুৰ্দশা নাই কমা কৃষকসকলৰ। গহপুৰৰ বানে ধোৱা অঞ্চলসমূহত এতিয়া ৰাইজৰ মাজত কোনো ধৰণৰ আনন্দ উৎসাহ নাই। বানে ধুই গৈছে কৃষক ৰাইজৰ সকলোবোৰ সপোন। বানত ক্ষতিগ্ৰস্ত হাজাৰ হাজাৰ বিঘা আহু বড়ো ধানৰ খেতি, শালি খেতিৰ বাবে সিঁচি থোৱা কঠীয়াসমূহো বানে নিঃশেষ কৰি পেলোৱাৰ পিছত এতিয়া দিক বিদিক হেৰুৱাই পেলাইছে কৃষকসকলে। আগবঢ়াইছো গহপুৰৰ পৰা পলাশ ফুকনৰ প্ৰতিবেদন। এই মুহূৰ্তত মই উপস্থিত আছো গহপুৰৰ বৰদলনি অঞ্চলত, আৰু মই দেখাইছো কেনেদৰে শালি ধানৰ যিসমূহ কঠীয়া পাৰিছিলে কৃষকে, সকলোবিলাক পানীত নষ্ট হৈ পৰিল, যা গ'ল বুলি ক'ব লাগিব। কিয়নো খেতিয়কসকলে বহু আশা দেখিছিল, বহু সপোন ৰচিছিল, কিয়নো এই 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 কঠীয়া ৰোপণ কৰি আচলতে
ধানৰ খেতি কৰিব কিন্তু সকলোবিলাক যেন এতিয়া আশাত চেঁচা পানী পৰিল এই মুহূৰ্তত মই কেমেৰাত দেখাইছোঁ আচলতে কৃষকসকলে মূৰে কপালে হাত দি এনেদৰে নিজৰ কঠীয়াতলিডৰাত আচলতে দেখি এক প্ৰকাৰ চকুলো টুকিবলগীয়া অৱস্থাৰ সৃষ্টি হৈছে কিয়নো প্ৰতি বছৰে আচলতে বানে এই অঞ্চলত ত্ৰাসৰ সৃষ্টি কৰে আৰু এতিয়া আচলতে উপায় নাইকিয়া হৈছে কৃষকসকলৰ কিয়নো এতিয়া কঠীয়া পৰাৰ সময় নাই ক'ব লাগিব নিশ্চয়কৈ আৰু এই মোৰ সৈতে আছে কৃষকসকল মই দেখিছোঁ দাদা কওকচোন আপুনি আপোনাক এই মুহূৰ্তত দেখিছোঁ আমি কঠীয়াতলিত আচলতে কি ক'ব বানে সকলোবিলাক আপোনালোকৰ কঠীয়া শেষ কৰি পেলালে কঠীয়াটো শেষে হৈ গ'লে এতিয়া কি কৰি খাব ল'ৰা ছোৱালী আছেই হা বড়ো ধানো কাটিব নোৱাৰিলোঁ পানী ডুব গ'ল এতিয়া আপোনালোকৰ শালি ধানৰ কঠীয়া গ'লেই আৰু নাই এতিয়া নতুনকৈ কঠীয়া সিঁচি আৰু সময় আছে নাই এতিয়া নতুনকৈ কঠীয়া সিঁচিবলৈ ক'ত সময় আছে এতিয়া খাওনমা লাগিব হয় আচলতে এতিয়া নতুনকৈ কঠীয়া সিঁচি আকৌ ৰোপণ কৰিবলৈ আচলতে সময় নাই আৰু মোৰ সৈতে আন এগৰাকী কৃষকক দেখিছোঁ যিহেতু দুখ মনে আছে সকলো কিয়নো হাজাৰ হাজাৰ হেক্টৰ ভূমিত অকল আপোনালোকৰ বুলিয়ে নহয় সকলোৱে কঠীয়াখিনি নিঃশেষ কৰি পেলালে নেকি হয় বহুতৰ এনেকৈ কঠীয়া নষ্ট হ'ল এইবাৰ বহুতৰ কষ্ট মানে খালি ধানৰ কঠীয়া নাইকিয়া হৈ গ'ল এতিয়া কিনিবলৈ গ'লেও পইচাৰ অভাৱ মানুহৰ দুখীয়া ৰাইজ এতিয়া ক'ৰ পৰা কিনি আনি ৰোৱানি দিব খেতি কৰিবৰ কাৰণেও এই অসুবিধা সমস্যা এতিয়া এই অঞ্চলত কিমানখনমান গাঁৱৰ আপোনাৰ এনেকুৱা সমস্যা হৈছে এতিয়া আমাৰ এইখিনি হ'ব আপোনাৰ প্ৰায় 30-40খন গাঁও 40-50 গাঁও হৈ যাব সকলোৰে এতিয়া যিসমূহ শালি ধানৰ কঠীয়া আচলতে বানত শেষ হৈ গ'ল এতিয়া কঠীয়া একেবাৰে খতম নাইকিয়া হৈ গ'ল চৰকাৰৰ ফালৰ পৰা কিবা কঠীয়া দিয়াৰ ব্যৱস্থা কৰিছে পাইছে নেকি নাই আপোনালোকে পোৱা নাই হয় আচলতে ক'ব লাগিব নিশ্চয়কৈ এয়াই হৈছে গহপুৰ দক্ষিণাঞ্চলৰ কৃষক ৰাইজৰ দুৰ্দশা কিয়নো বহু আশা আৰু সপোন ৰচি আচলতে তেওঁলোকে কৃষি কাৰ্যত লিপ্ত হয় কিন্তু যেতিয়া বান আহে বানে সকলোবিলাক শেষ কৰি পেলায় এতিয়া এক প্ৰকাৰ উপায় নাইকিয়া অৱস্থা হয় স্বাগতম ৰঙিয়াৰ দুদতীয়াত নুনা নৈ বাঢ়নী পানীয়ে উটুৱাই নিলে বাঁহৰ দলঙৰ এটা অংশ দলংখনৰ এটা অংশ উটুৱাই নিয়াত ৰাইজৰ মাজত এক হাহাকাৰ পৰিস্থিতি বিৰাজ কৰিছে নৈখনৰ দুয়োপাৰৰ প্ৰায় অৰ্ধশতাধিক গাঁৱৰ যোগাযোগৰ একমাত্ৰ মাধ্যম দলংখন উটি যোৱাত বিভিন্ন সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছে অঞ্চলটোৰ ৰাইজ বৃহত্তৰ অঞ্চলটোৰ ৰাইজে দান বৰঙণি তুলি নিৰ্মাণ কৰিছিল বাঁহৰ দলংখন ৰঙিয়া নলবাৰী আৰু হাজোৰ সৈতে যোগাযোগৰ মাধ্যম আছিল দলংখন কিন্তু দলংখনৰ এটা অংশ বাঢ়নী পানীয়ে উটুৱাই নিয়া দুশ্চিন্তাত পৰিছে এতিয়া নৈপৰীয়া ৰাইজ বিশেষকৈ শিশু মহিলা বৃদ্ধ ৰোগীয়া লোকে মৰণশৰণ দি ভগ্ন দলঙৰ ওপৰেৰে কৰিছে যাতায়াত এখন পকী দলং নিৰ্মাণ কৰাৰ বাবে চৰকাৰক বহুবাৰ আবেদন নিবেদন জনাইছিল যদিও বিভাগীয় কৰ্তৃপক্ষই কোনো গুৰুত্ব নিদিলে ৰাইজৰ সঁহাৰি ইয়াৰ বাবে এতিয়া চৰকাৰ তথা জনপ্ৰতিনিধিৰ বিৰুদ্ধে ক্ষোভ উজাৰিছে ৰাইজে বাঁহৰ দলং আমি কেইমাহমান পূৰ্বে বাঁহৰ দলং এখন নিৰ্মাণ কৰিছিলোঁ কিন্তু দুৰ্ভাগ্যবশতঃ আমাৰ বাঢ়নী পানীয়ে দলংখন উটুৱাই লৈ গৈছে উটুৱাই লৈ যোৱাৰ ফলত আমাৰ বহু মানুহৰ অহা যোৱা আমাৰ সংযোগ বিচ্ছিন্ন হৈ গৈছে আমি খুব হেৰি কৰি পাৰ হ'ব লগা হৈছে আৰু আমাৰ MLA ছাৰ ভৱেশ কলিতাই এই দলংখনৰ নিজেই উঠি নিজেই তাৰমানে দম্ভালি মাৰি কৈছিল যে মই 3 মাহৰ ভিতৰত এই দলংখন নিৰ্মাণ কৰি দিম কিন্তু 3 মাহৰ ফলত আজি 5 মাহ হৈ গ'ল কোনো হেৰি নাপালোঁ আমি নাপাওঁত আমাৰ পাৰ হোৱাত বহুত তাৰমানে অসুবিধা হৈছে এই বাঁহৰ ফুটব্ৰিজখন বনোৱাৰ 4 দিনমান পিছত ভৱেশ কলিতা ছাৰ আহিছিলে তেখেতে আহি ইয়াত দম্ভালি মাৰি কৈছিলে যে 3 মাহৰ ভিতৰত মই এই দলংখনৰ ওপৰত এখন কাঠৰ দৰং নিৰ্মাণ কৰি সম্পূৰ্ণ হিচাপে আপোনালোকক খাজিয়া উলিয়াই দিম কিন্তু সেয়া ভুৱা প্ৰতিশ্ৰুতিৰেই ভুৱা দম্ভালি মাৰি যি কথা কৈ গৈছিল আজি 5 মাহমান হৈ গ'ল কিন্তু তেহেঁতে এই কথা ৰাখিব নোৱাৰিলে কোকৰাঝাৰত বিধ্বংসী অগ্নিকাণ্ড দেওবাৰে নিশা ফকিৰাগ্ৰাম বজাৰত সংঘটিত অগ্নিকাণ্ডত গহনালয়কে ধৰি ভস্মীভূত হ'ল 5খনকৈ দোকান বিধ্বংসী জুইত জাহ গ'ল প্ৰায় 35 লাখ টকাৰ সামগ্ৰী মাজনিশা বিধ্বংসী জুই দেখি আতংকিত হৈ পৰা অঞ্চলবাসী অৱশ্যে অগ্নিনিৰ্বাপক বাহিনীয়ে ঘটনাস্থলীত উপস্থিত হৈ জুই নিৰ্বাপন কৰে কোকৰাঝাৰ গোস্বামী ডিফেন্সত এক বিধ্বংসী অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে বহুকেইখন ব্যৱসায়িক প্ৰতিষ্ঠান জুইত জাহ গৈছে ফকিৰাগ্ৰাম বজাৰত 5খনকৈ দোকান সম্পূৰ্ণৰূপে জাহ গৈছে ৰাইজে সহযোগিতা দেখিবলৈ পোৱা গৈছে অগ্নি নিৰ্বাপক বাহনে জুই নুমুৱাবলৈ সক্ষম হয় যদিও প্ৰায় 35 লাখ টকাৰ সা সামগ্ৰী জুইত জাহ গৈছে অগ্নিনিৰ্বাপক বাহিনীৰ বাহন আৰু ৰাইজৰ সহযোগিতা জুই নিৰ্বাপন কৰা হয় যদিও এই বিধ্বংসী অগ্নিকাণ্ডত আমি পুনৰবাৰ কৈছোঁ যে 5খনকৈ দোকান সম্পূৰ্ণৰূপে বিস্ফোৰিত হৈছে তাৰ ভিতৰত চাহ দোকান আছিল পাণ দোকান আছিল গহনালয় আছিল আৰু প্ৰায় 35 লাখ টকাৰ সামগ্ৰী জুইত ভস্মীভূত হৈছে
বান আহিল আৰু গল পিছে বানৰ পিছত গৰা খহনীয়াই বিপদ মাতিছে নৈপৰীয়া ৰাইজলৈ বাক্সাত পাগলাদিয়া নদীৰ ব্যাপক খহনীয়া তামোলপুৰৰ তিনি নং পলুকাটাত নদীৰ বুকু জাহ গল কেইবাটাও পৰিয়ালৰ ভেটি মাটি খেতি পথাৰ ভূটান পাহাৰৰ পৰা বৈ অহা পাগলাদিয়া নদীয়ে দহ বিঘাৰো অধিক কৃষি ভূমি অনিষ্ট কৰিছে বছৰ বছৰ ধৰি পাগলাদিয়া নদীৰ খহনীয়াৰ ফলত অন্য ঠাইলৈ স্থানান্তৰ হৈছে শ শ পৰিয়াল খহনীয়া ৰোধৰ বাবে বিভাগীয় কৰ্তৃপক্ষক বাৰম্বাৰ অনুৰোধ জনাই অহাৰ পিছতো কোনো গুৰুত্ব নিদিয়াৰ অভিযোগ উত্থাপিত হৈছে এতে গড়াখনে আছে গড়াখনে আই বহুতখানি মাটি নিলাকে প্রায় চারি পাঁচ ঘরের মাটি লৈ গেল পাগলদিয়া নদী কি নদী হয় এটো পাগলদিয়া আর দরঙ্গা আপনার কিমান মাটি আছিল মোর ছয় বিঘা মাটি তারে তিন বিঘামান ধান বাকিখানি আর রবি শস্য জিকা নেসরা এনেকুৱা গড়াখনিয়াটো এই বছর মাত্র হয়েছে না এই বছর হওয়া নাই এটো প্রায় সতেরো চনের প্রায় হয়ে আছে প্রশাসনে কোনো এটা ব্যবস্থা লওয়া নাই আজিলেকেও জনা এইটো একদিনের ভিতর কোনো আহা নাই খালি ব্লকের পর হেৰি আছিল নাই গ্রামসেবক গ্রামসেবকে এই চাই চাই ফেলে গুছি গেছি তেখেতে কিবা কথা দি গেছি নাকি তেখেতে কিবা ফর্মত হেৰি ফর্ম একখান দি গেছি ফর্মত হেৰি করবা দি গেছি করোনা আক্রান্তর কাষত স্বাস্থ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা করোনা রোগীর সঙ্গে বার্তালাপ করলে মন্ত্রীগুলো পিপি কিট পিঁধি জেমসিএইচত মন্ত্রী ডক্টর শর্মা উপস্থিত হল বুঝ দলে করোনা আক্রান্তর চিকিৎসা ব্যবস্থার করোনা চিকিৎসা আখোয়া থাকা বলে অভিযোগ উত্থাপনের পাশতে মন্ত্রীগুলো নিজেই পরিদর্শন করলে সমগ্র ব্যবস্থা দেওবার সংবাদমেল মন্ত্রী ডক্টর শর্মায় প্রকাশ করে চিকিৎসালয় পরিদর্শনের ভিডিও সংখ্যালঘু ছাত্রবৃত্তি নামত কেবল বরাক উপত্যকাতে নহয় সমগ্র অসমতে সংঘটিত হৈছে দুশ কোটি টকার ভয়াবহ বিত্তীয় কেলেঙ্কারি এই অভিযোগ স্বয়ং বিজেপি নেতা তথা সংখ্যালঘু উন্নয়ন বোর্ডের অধ্যক্ষ মমিনুল্লাহ আওয়ালর ভুয়া বিল দেখায় দুশ কোটি টাকা আত্মসাত করা দোষী ব্যক্তির শাস্তি বিচাৰিছে মমিনুল আওয়ালে সংখ্যালঘু ছাত্রবৃত্তির নামত বৃহৎ কেলেঙ্কারি ভুয়া বিলেরে আত্মসাত প্রায় দুশ কোটি টাকা দুর্নীতির জড়িত বিদ্যালয়ের পরিদর্শক এয়া আমার অভিযোগ নহয় এই ভয়ঙ্কর অভিযোগ স্বয়ং বিজেপি নেতা তথা সংখ্যালঘু উন্নয়ন বোর্ডের অধ্যক্ষ মমিনুল আওয়ালর আওয়ালর অভিযোগ কেবল বরাক উপত্যকাতে নহয় সমগ্র রাজ্যখনতে সংঘটিত হয়েছে দুশ কোটি টাকার কেলেঙ্কারি এটা হাইলাকান্দিত যেটা ঘটনা হয়েছে তাত পুলিশক ছয় লাখ টাকার উপঢৌকন দিয়া এটা কথোপকথন ভাইরেল হয়েছে সংবাদ মাধ্যমতো সেই বিষয়টা ভাইরেল হয়েছে তারপরে অনুমান করব পারি ইয়াত আসলতে কোন কোন জড়িত হয়ে আছে আর যিকেইজন অভিযুক্ত আছে এটা বিশেষ একটা রাজনৈতিক দল রাজনৈতিক দলের ব্যক্তি যুক্ত রাজনৈতিক দলের যেটা সরকার আছিল সেই সরকার থাকার দিনের প্রায় এই গ্রুপটে এই লবিটে এই দুর্নীতিখিনি করে আছে ভুয়া বিল গ্রহণ করে সংখ্যালঘু ছাত্র ছাত্রীর নামত আবন্টিত পুঁজি আত্মসাত করেছে এটা দুষ্ট চক্রয় মমিনুল আওয়ালর অভিযোগ মতে দুহাজার ওঠেরো উনিশ আর দুহাজার উনিশ বিশ বিত্তীয় বর্ষত সংখ্যালঘু শিক্ষার্থীর বৃত্তির ধন সমূলাংশে আত্মসাত করেছে এই চক্রটোয়ে ইতিমধ্যে বোর্ডের অসহায় অধ্যক্ষ মমিনুল আওয়ালে রাজ্যের বিভিন্ন থানাত রুজু করেছে সতেরোটাক গোচর আমার আমি যে ইতিমধ্যে সতেরোটা কেস দিছো এই সতেরোটা কেসের যোগেদি ইয়াত এটা দৃঢ় ব্যবস্থা গ্রহণ করা হব আর আমি ভাবো এই যুক্ত ছাত্র ছাত্রীর বৃত্তির যুক্ত কেলেঙ্কারিত জড়িত হওয়া যা চক্র আছে এই চক্রটুক আমি উৎখাত করবলে সক্ষম হব কিন্তু কোন আছে এই বৃহৎ বৃত্তীয় কেলেঙ্কারির আড়ত চর্চালে আহিছে এজন বিশেষ ব্যক্তির নাম নাম তেওঁৰ রাজীব কুমার ঝা বিদ্যালয় পরিদর্শক এইজন রাজীব ঝা হয় এইজন রাজীব ঝাৰ নেতৃত্বতে সংঘটিত হৈছে দুশ কোটি টকার কেলেঙ্কারি বিভিন্ন ঠাইত তেওঁৰ বিৰুদ্ধে রুজু করা হৈছে গোচর দুর্নীতিগ্রস্ত পরিদর্শকজনে ভুয়া শিক্ষার্থীর নামতো চলাইছে লুণ্ঠন রাজ উল্লেখযোগ্য যে নতুন দিল্লির পৰা প্রত্যক্ষভাবে ছাত্র ছাত্রীর একাউন্টত দিয়া হয় ধন
ইফালে 200 কোটি টকার দুর্নীতির বিরুদ্ধে সরব হাইলাকান্দি সমষ্টির বিধায়ক আনোয়ার হোসেন লস্কর। নিউজ 18 চ্যানেলক জড়িয়ে মানে এই মাননীয় মুখ্যমন্ত্রীক অনুরোধ জানাইছো, মানে হাইলাকান্দি ডিস্ট্রিক্ট 20 কোটি কইছিল আমার অধ্যক্ষ মমিনুল আউয়াল ডাঙরিয়া এটা শূন্য বড়াই পেলায় 200 কোটি বনাই দিছে, সেই কারণে মানে মাননীয় মুখ্যমন্ত্রী কম তেওর তত্ত্বাবধানত হোম মিনিষ্ট্রি আছে তেও এটা ভালকে ইনকোয়ারি করে সর্বপ্রথম মমিনুল আউয়ালক চেয়ারম্যান পদের পড়া পেলাব লাগে, এটা মুখ্যমন্ত্রীর আওতাত, কিন্তু তেও পারিলে লগে লগে পেলাব পারে। এইজন মুখ্যমন্ত্রী কিয়র কারণে মমিনুল আউয়াল ডাঙরিয়া মধ্যক্ষ পাতি থৈছে, এই মুসলমান মানুষের এই পয়সা মারি খাব কারণে এতিয়া 20 কোটিতকে 200 কোটি কেন কল গোটেই লুটি পেলাইছে নেকি? আদহিয়া লোকৰ একাউণ্টতো ছাত্রবৃত্তিৰ ধন সোমোৱাৰ অভিযোগ উত্থাপিত হৈছে। এই জালিয়াতিত জড়িত আছে স্কুল পরিদর্শক রাজীব ঝা, রাজীবক সহযোগ একাংশ বেংক বিষয়াৰ। ইফালে দুর্নীতির ভয়াবহতা উপলব্ধি করে কেন্দ্রীয় মন্ত্রী মুক্তার আব্বাস নাকবির সঙ্গে আলোচনা করেছে মমিনুল আউয়ালে। আমি ভাবো এই যুক্ত ছাত্র ছাত্রীর বৃত্তির যুক্ত কেলেঙ্কারিত জড়িত হওয়া যা চক্র আছে এই চক্রটুক আমি উৎখাত করবলে সক্ষম হম। স্বয়ং সংখ্যালঘু উন্নয়নের অধ্যক্ষ মমিনুল আউয়ালর এই বিস্ফোরক অভিযোগের পাছত কি পদক্ষেপ লব ঊর্ধ্বতন কর্তৃপক্ষই? তদন্তর ব্যবস্থা করবনে মুখ্যমন্ত্রী সোণোৱালে? দরিদ্র শিক্ষার্থীর ধন আত্মসাত করা রাজীব ঝা আর বেঙ্ক বিষয়ার বিরুদ্ধে গ্রহণ করা হবনে ব্যবস্থা? ক্যামেরাপার্সন হিতেশ ডেকার সহযোগত বিপুল বর্মনের রিপোর্ট, নিউজ 18 অসম, নর্থ ইস্ট। সাপ্তাহিক লকডাউনের মাজতে নিশা গোলাঘাটত অঘটন, দুর্বৃত্তে ক্ষতি সাধন করলে ছখনক বিলাসী বাহন। গোলাঘাট নগরের দুমহলিয়া গাড়ি আস্থানত রখাই থাক ছখনক গাড়ির কম বেশি পরিমাণে ক্ষতি সাধন করে দুর্বৃত্তই। উল্লেখযোগ্য যে প্রত্যেক দিনের দরে দেওবারে নিশাও স্বত্বাধিকারী সকলে নিজের নিজের গাড়ি সমূহ পার্কিং করেছিল দুমহলিয়া আস্থানত। ক্ষতি সাধন করা গাড়ি সমূহের ভিতর তিনখনক ইনোভা, দুখন ফরচুনার, এখন ইন্ডিকা ক্ষতি সাধন হয়েছে। ঘটনা সন্দর্ভত আরক্ষী ইতিমধ্যে তদন্ত আরম্ভ করেছে। লগৰ সুলতান আহমেদে ফোন কৰিছে যে পাৰ্কিঙৰ ওপৰত ইণ্ডিকেটৰ জ্বলি আছে আৰু কিবা আৱাজ শুনিছোঁ, সেয়ে আমি আহিলোঁ। আহি দেখিছোঁ ইয়াত আমাৰ গাড়ীবিলাক আছে, ইয়াত ফৰ্চুনাৰ দুখন আছে, ইন'ভা ক্ৰিষ্টা তিনিখন আছে, ইন'ভা এখন আছে, ইণ্ডিগো আছে, ইণ্ডিকা আছে, এনেকৈ বহুত গাড়ী আছে। আজি আমি অনুমান কৰিব পৰা নাই তেখেতলোকে কি উদ্দেশ্য লৈ আহিছিলে, গাড়ী চুৰ কৰিবলৈ আহিছিলে নে গাড়ী ভাঙিবলৈ আহিছিলে। ইয়াত আজি দুখন ইন'ভা ক্ৰিষ্টাৰ গ্লাছ ভাঙিছে, ফৰ্চুনাৰ ৰেইনগাৰ্ডকে আদি কৰি যিমান ইয়াত গাড়ী আছে সকলোবিলাক গাড়ীৰ কম বেশি পরিমাণে গাড়িবিলা ক্ষতি হয়েছে, আর বিশেষক দুখন পিস্তার গিলাস ভাঙিছে। আর আমি গোলাঘাট আরক্ষীক আমি জানাইছিল বস্তুটো, কথা অবগত করেছিল, আর তখনলোক ইতিমধ্যে আই উপস্থিত হয়েছেহি। আর তখনলোক কথা দিছে যে তখনলোক কইছে যে এই বিষয়টো আমি তদন্ত করিম, অতি সোনকালে দোষী প্রয়াত করবলে আমি চেষ্টা করিম বলে তখনলোক জানাইছে।